নমস্কাৰ আপোনাক স্বাগতম জনাইছো আপুনি চাই আছে দ মৰ্নিং শ্ব' মই জয়ন্ত মাধৱ গোস্বামী দ মৰ্নিং শ্ব' আৰম্ভণিতে জনাও এটা ব্ৰেকিং নিউজ ক্ষেত্ৰত সংঘটিত হৈছে এটা পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত নিহত হৈছে এজন তীব্ৰবেগী আইটিএন বাহনৰ খুন্দা বাইক আৰোহী নিহত বাইক আৰোহী দুৰুঙৰ 3 নম্বৰ ঔচাৰীৰ অমৃত দাস গুৱাহাটীৰ পৰা কাৰ্বি আংলং অভিমুখে আহি আছিল আইটিএন বাহনখন ক্ষেত্ৰত সংঘটিত হৈছে এই দুৰ্ঘটনা নিহত হৈছে এজন তীব্ৰবেগী আইটিএন বাহনৰ খুন্দা বাইক আৰোহী নিহত বাইক আৰোহী দুৰুঙৰ 3 নম্বৰ ঔচাৰীৰ অমৃত দাস গুৱাহাটীৰ পৰা কাৰ্বি আংলং অভিমুখে আহি আছিল আইটিএন বাহনখন তীব্ৰবেগী আইটিএন বাহনৰ খুন্দা ঠিতাতে প্ৰাণ হেৰুৱালে বাইক আৰোহী অমৃত দাসে The morning shot এবাৰ জনাবলৈ বিচাৰিছো অসমৰ জয়মালাৰ খবৰ অসমৰ জয়মালাই বিশেষভাৱে চৰ্চা লাভ কৰিছে এতিয়া সোশ্যাল মিডিয়াটো হয় অসমৰ জয়মালাই এতিয়া চিৎকাৰ কৰিছে তামিলনাডুৰ এটা মন্দিৰত ঈশ্বৰৰ ঘৰতে ঈশ্বৰৰ প্ৰাংগণতে এতিয়া কোন নিৰ্দয় অত্যাচাৰ হৈছিল জয়মালাই তামিলনাডুৰ মন্দিৰত জয়মালাৰ চিৎকাৰ এতিয়া দেশজুৰি কঁপাই তুলিছে হৃদয়বান লোকৰ অন্তৰাত্মা ঈশ্বৰৰ ঘৰতে অকথ্য অত্যাচাৰ হৈবলগীয়া হৈছে জয়মালাই এই জয়মালা হৈছে অসমৰ এটা হাতি অসমৰ এটি পোহনীয়া হাতি জয়মালাই এতিয়া মৃত্যুকাতৰ আৰ্তনাদেৰে কঁপাই তুলিছে দেশ আন কোনো নহয় মাউটৰ নিষ্ঠুৰ অত্যাচাৰত তিল তিলকৈ মৃত্যুৰ মুখলৈ গতি কৰিছে জয়মালাই জয়মালাৰ ওপৰত মাউটৰ জঘন্য অত্যাচাৰৰ কথা এতিয়া সংবাদ মাধ্যমৰ পাতে পাতে পেটাৰ এক অভিযোগৰ পিছতে পোহৰলৈ আহিছে জয়মালাৰ ওপৰত মাউটে কৰা অত্যাচাৰৰ এই নিৰ্মম ছবি অসমৰ জয়মালাই এতিয়া তামিলনাডুত মৃত্যুৰে যুঁজি আছে পেটাৰ অভিযোগ হাতিটুক নিয়মিয়াকৈ নৃশংসভাৱে অত্যাচাৰ চলাইছে মাউটে পশু অধিকাৰ সংগঠন পেটাই সোশ্যাল মিডিয়াত এনে অভিযোগ উত্থাপন কৰি এক জাগৰণ অনাৰ চেষ্টা কৰিছে পেটাই এটা ভিডিও শ্বেয়াৰ কৰিছে য'ত এজন মাউটে হাতিটোৰ ভৰিত বৰ্বৰভাৱে লাঠিৰে কোবাই আছে আৰু তাৰ মাৰত হাতিটোৱে গগন ফলা সিয়ৰ মাৰি চিৎকাৰ কৰিছে এই নৰক যন্ত্ৰণা ভুগি থকা হাতিটো হৈছে অসমৰ অভিযোগ অনুসৰি জয়মালা নামৰ এই হাতিটো অসমৰ পৰা তামিলনাডুলৈ লৈ যোৱা হৈছিল 2008 চনত মাত্ৰ 3 মাহৰ বাবে চুক্তি কৰি তামিলনাডুলৈ নিয়া হাতিটো এই পৰ্যন্ত উভতি নাহিল 14 বছৰ হ'ল প্ৰায় 14 বছৰ ধৰি তামিলনাডুত এনেদৰে নিৰ্যাতন হৈবলগীয়া হৈছে অসমৰ জয়মালাই 3 মাহৰ চুক্তি কিন্তু 3 মাহ কেতিয়াবা উকলি গল 14 বছৰ হ'ল কিন্তু আজি পৰ্যন্ত হাতিটো উভতাই অনা নহল আৰু 2008 চনৰ পৰাই পৰদেশত নিৰ্মম অত্যাচাৰ সহ্য কৰি তিল তিলকৈ এতিয়া মৃত্যুৰ ক্ষণ গণিছে জয়মালাই পেটাৰ অভিযোগ জয়মালাৰ প্ৰতি মাউটৰ বৰ্বৰতা দৈনন্দিন ঘটনাত পৰিণত হৈছে কেতিয়াবা মানুহজনে সালত আঘাত কৰে আৰু তাৰ বাবে প্লায়াৰ্স ব্যৱহাৰ কৰে কেতিয়াবা গছত বান্ধি মাৰপিট কৰে কেতিয়াবা দিনটোত প্ৰায় 16 ঘণ্টামান হাতিটোক লোহাৰ শিকলিৰে বান্ধি ৰখা হয় ভৰি দুখনো লৰচৰ কৰিব নোৱাৰা অৱস্থা হৈছে হাতিটোৱে পেটাই লগতে কয় যে তামিলনাডুৰ এই ঘটনাৰ প্ৰমাণ হাতলৈ অহাৰ লগে লগে মাউটে তাত কাকো প্ৰৱেশ কৰিবলৈ দিয়া নাই ছবি বা ভিডিও লোৱাটো বাধা প্ৰদান কৰিছে পেটাই জয়মালাক মুক্তি দিবলৈ অতি শীঘ্ৰেই দাবী জনাইছে আমি দৃশ্য দেখুৱাইছো হৃদয় কঁপাই যোৱা এই দৃশ্য মৃত্যুকাতৰ আৰ্তনাদেৰে কঁপাই তুলিছে এতিয়া সমগ্ৰ দেশ জয়মালাৰ আৰ্তনাদ ঈশ্বৰৰ ঘৰত ঈশ্বৰৰ প্ৰাংগণত এতিয়া আৰ্তনাদ কৰিছে চিৎকাৰ কৰিছে অসমৰ জয়মালাই মৃত্যুৰ ক্ষণ গণিবলগীয়া হৈছে মাউটৰ অকথ্য নিৰ্যাতন সহিবলগীয়া হৈছে মন্দিৰৰ ভিতৰতে জয়মালাই আৰু এনে এক দৃশ্য এনে এক ভিডিও এই মুহূৰ্তত ভাইৰেল হৈছে সোশ্যাল মিডিয়াত পেটাই এই ভিডিও শ্বেয়াৰ কৰিছে সোশ্যাল মিডিয়াৰ জৰিয়তে বন্যপ্ৰাণী জীৱজন্তুৰ অধিকাৰৰ সংগঠন এই পেটাই এই সমগ্ৰ বিষয়টো দৃষ্টিগোচৰ কৰিছে সমগ্ৰ দেশবাসীৰ আৰু তাৰ বাবে এতিয়া সোশ্যাল মিডিয়াত জনজাগৰণৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে কিন্তু তাৎপৰ্য কথা যে অসমৰ পৰা 2008 চনতে লৈ যোৱা হাতিটো কিয় আজি পৰ্যন্ত উভতাই অনা নহল কেৱল জয়মালাইনে আৰু বহু হাতি আছে বাহিৰত এনে বহু তথ্য এই মুহূৰ্তত উন্মোচিত হৈছে কেৱল অসমৰ জয়মালাইনে আন বহু হাতি বৰ্তমান অসমৰ বাহিৰত আছে এই হাতিক লৈ কোনে কেনেদৰে ব্যৱসায় চলাই গৈছে কিমান দৰত হাতি বিক্ৰী হৈছে এই বজাৰখনত এনে বহুত তথ্য বহু বিস্ফোৰক তথ্য এই মুহূৰ্তত উন্মোচিত হৈছে জয়মালাৰ এই ঘটনাক কেন্দ্ৰ কৰি আমি মন্তব্য আছে প্ৰথমে এই ঘটনা সন্দৰ্ভত মন্তব্য আগবঢ়াই লম আৰু তাৰ পিছতে আমি কথা পাতিম কেইবাগৰাকী বিশিষ্ট ব্যক্তিৰ সৈতে এই বিষয়টো সন্দৰ্ভত সবিস্তাৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম কাৰণ এই জয়মালাৰ বাবে এতিয়া সকলোৱে জনমত গঠনৰ প্ৰয়াস কৰিছে সোশ্যাল মিডিয়াত ভাইৰেল হৈছে এই দৃশ্য আৰু ইয়াৰ এক উচিত তদন্তৰ এই মুহূৰ্তত দাবী উত্থাপন হৈছে আমি মন্তব্য আগবঢ়াই লম তথা বাতৰি কাকত যুগে যেটো দেখা পাইছো যে এটা হাতি তামিলনাডু অতি নিৰ্মমভাৱে অত্যাচাৰ কৰিছে এই হাতিটো কিন্তু 2008 চনৰ পৰা 2010 চনৰ ভিতৰত অসমৰ পৰা যোৱা বুলি নথিপত্ৰত প্ৰমাণ হৈছে এই হাতিটো জয়মালা এই হাতিটো গৈছিল জোৰহাটৰ পৰা তেতিয়া আছিল বনমন্ত্ৰী ৰকিবুল হোসেন আৰু প্ৰধান মুখ্য বন সংৰক্ষক বন্যপ্ৰাণী বিভাগত আছিল বিনোদ কুমাৰ বিষ্ণয় তেওঁলোক দুইজনৰে দুৰ্নীতি কৰি নথিপত্ৰ জালিয়াতি কৰি অসমৰ পৰা প্ৰায় 2008 পৰা 2013 লৈকে 36টা হাতি অসমৰ বাহিৰলৈ প্ৰেৰণ কৰিছিল আমি মাননীয় মুখ্যমন্ত্ৰী তথা বনমন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছো যে হাতিটো তামিলনাডুৰ পৰা অতি সোনকালে ঘূৰাই অনাৰ ব্যৱস্থা কৰক মোৰ একো নাই যদিও মই কিছু মাটি বিক্ৰী কৰি হলো অসম চৰকাৰক বনমন্ত্ৰীকে হওক বা মুখ্যমন্ত্ৰীকে হওক হাতিটো ঘূৰাই অনাৰ ক্ষেত্ৰত মই 50000 টকা দিম ইমান শাস্তি দিব নাপায় হাতিটোক মোৰ চকু পানী ওলাই আহিছে অতি সোনকালে যেটো হাতিক এই শাস্তিটো দি আছে মই হাতজোৰ কৰিছো মুখ্যমন্ত্ৰী তথা বনমন্ত্ৰী ডাঙৰীয়াক হাতিটো ঘূৰাই অনাৰ ব্যৱস্থা কৰক আৰু এখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো আৰটিআই কৰ্মী দিলীপ নাথ আছে আমাৰ সৈতে সমান্তৰাল কৈ নেচাৰছ বেকনৰ সঞ্চালক শ্যামদীপ দত্ত ডাঙৰীয়া আমাৰ সৈতে ফোন লাইনত আছে আমি কথা পাতিম দিলীপ নাথ ডাঙৰীয়া প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছো সমগ্ৰ বিষয়টোৰ দৃষ্টিগোচৰ কৰিছে আপুনি কাৰণ যদি সোৱা হয় এই জয়মালা 2008 চনতে তামিলনাডুলৈ লৈ যোৱা হৈছিল 3 মাহৰ চুক্তি আছিল কিন্তু সেই 3 মাহ কেতিয়াবা উকলে গল পেটাই প্ৰকাশ কৰিছে এই ভিডিঅ পেটাই শেয়াৰ কৰিছে এই ভিডিঅ যি ভিডিঅ এই মুহূৰ্তত খলকনি সৃষ্টি কৰিছে সমগ্ৰ দেশজুৰি সমগ্ৰ এই প্ৰক্ৰিয়াটো কেনেকুৱা আছিল কেনেদৰে আপুনি এইখিনি তথ্য লাভ কৰিলে আপোনাৰ পৰা এই মুহূৰ্তত আমি জানিব বিচাৰিম नाथ डांगुरिया नमस्कार हाय हाय नमस्कार नमस्कार असलते 813 टा हाथी पोहनिया हाथी 813 टा हाथी बन विभागर गोपन बुझाबुझिरे हाथीर मालिक सकले बाहिरले प्रेरण करिसिल 2003 पा बुली 2011-12 बर्षलेके आसरित कथाটো হল কি এই হাতিটো গৈছিল গোলাঘাটৰ পৰা সৰি এই হাতিটো গৈছিল যোৰহাটৰ পৰা গৈছিল আপোনাৰ 2003 পা 2008 বৰ্ষলৈকে আপোনাৰ 21 টা হাতি तार पिछे डुमडुमा पा गइसिल आपना 68 टा हाथी लखीमपुर पा गइसिल 6 टा गोलाघाट पा गइसिल आपना 2003 पा 2014 ले 15 टा आरो 2008 पा 2010 লৈ পিচিসি পৰ প্ৰধান মুখ্য বন সংৰক্ষকৰ উত্তৰ মতে অসম পা গইसिल 36 টা আচৰিত কথা হ'ল কি এই হাতী সমূহ যায় কেৱল বন বিভাগৰ নথিপত্ৰত প্ৰমাণ কৰে যে হাতীটো গৈছে কেৱল 3 মাহৰ কাৰণে ভ্ৰমণ এটা মন্দিৰ ভ্ৰমণ কিন্তু বন আইনৰ অধীনত এই কথাটো উল্লেখ আছিল যে কোনো কাৰণতে এখন ৰাজ্য বা অন্য এখন ৰাজ্যলৈ হাতী বিক্ৰী কৰিব নোৱাৰে কিন্তু বন বিভাগ চতুৰ বন বিভাগটোৰ ডিএফঅ সকলৰ লগত প্ৰধান মুখ্য বন সংৰক্ষক তথা বন মন্ত্ৰী মিলি প্ৰাক্তন বন মন্ত্ৰী মিলি তেওঁলোকৰ কাৰ্যকালত 800কে বেছি হাতী অসমৰ পৰা বাহিৰলৈ প্ৰেৰণ কৰিলে কেৱল বিক্ৰী কৰিছে এই বিক্ৰী কৰা মূল কাৰণটো হৈছে অসমৰ হাতী এটা যদি সরকারের ভাবে একো কাম নাই তেতিয়ালা হাতিটো মালিকে খুয়াই থাকার অকমান অসুবিধা পড়ে সেই কারণে তেওঁলোকে কি করে 6 লাখ টাকার অসমত বিক্রি করলে 6 লাখ বা 7 লাখ টাকা তো বেশি না পায় কিন্তু এই হাতিটো অসমত মন্দির ভ্রমণ করার নামত যদি এটা অনুমতি উলিয়াব পারে তেতিয়ালে হাতিটো ডিএফঅ সকলৰ লগত গোপন বুজাবুজিৰে বাহিৰৰ দেশৰ পিচিচিএফৰ লগত গোপন বুজাবুজিৰে তেওঁলোকে হাতিটো 30 বা 40 লাখ টাকাৰ বাহিৰত বিক্ৰি কৰে যাৰ কাৰণে হাতিৰ মালিকতকে ডিএফঅ ৰেঞ্জাৰ সকলে হাতিটো বিক্ৰি কৰাৰ ক্ষেত্ৰত বেছি গুৰুত্ব প্ৰদান কৰে ইমান এখন কঠোৰ আইন যিখন আইনৰ অধীনত উল্লেখ কৰা আছিল যে হাতি কোনো কাৰণতে বেলেগ এখন ৰাজ্যলৈ যাবই নোৱাৰে কিন্তু তেনেকুৱা ক্ষেত্ৰত বন বিভাগৰ চকুৰ সন্মুখেদি বন বিভাগৰ নথিপত্ৰত জালিয়াতি কৰি অসমৰ হাতি 800কে বেছি হাতি অসমৰ পৰা বাহিৰলৈ মন্দিৰ ভ্ৰমণৰ কাৰণে নিলে কিন্তু আচৰিত কথাটো হ'ল কি ভ্ৰমণৰ নামত যিটো পাৰমিশন প্ৰধান মুখ্য বন সংৰক্ষক বন্যপ্ৰাণীয়ে দিয়ে তাত কিন্তু স্পষ্টকৈ লিখা থাকে 3 মাহ এটা 3 মাহটো বন বিভাগৰ কাৰণে 13 বছৰ 14 বছৰ হ'ল 13 বছৰ 14 বছৰ হোৱাৰ পিছতো বন বিভাগৰ যি সকল প্ৰধান মুখ্য বন সংৰক্ষক এচি ৰুমত যি সকলে বহি আজি চিত্তাপ নিয়ন্ত্ৰণ কক্ষত বহি সহি কৰি হাতীবিলাক বাহিৰলৈ পঠাই আছে তেওঁলোকে কিন্তু আজিৰ তাৰিখলৈকে এখনো চিঠি পত্ৰ প্ৰেৰণ কৰা নাই যে হাতীখিনি পুনৰ 3 মাহৰ পিছত কিয় ঘূৰি অহা নাই বুলি মানে ইয়াৰ ৰহস্যটো এইটোৱেই যে তেওঁলোকে সিংহভাগটো যিটো সিংহভাগ হাতীটো বিক্ৰী কৰিলে মোটা অংকটো পায় বন বিভাগৰ পিচিচিএফে যে পাৰমিশনটো দিয়ে তেওঁলোকৰ লগত হাতীৰ মালিক আৰু প্ৰধান মুখ্য বন সংৰক্ষক বন্যপ্ৰাণী বিভাগৰ তেওঁলোকৰ লগত গোপন বুজাবুজিৰে বহুত লাখ লাখ টকা লেনদেন হয় যাৰ কাৰণে এটা মানে মাটিব নোৱাৰা জন্তু এটা অতি নিৰ্মমভাৱে বাহিৰত প্ৰেৰণ কৰিছে আৰু হাতীটো যিটো কমৰ ফুলতা থাকে যিটো মন্দিৰত যায় সেই মন্দিৰটো পৰা লাখ লাখ টকা ইনকাম কৰে যেতিয়া হাতীটো কমান ভয় হৈ আহে তেওঁলোকে হাতীটো মাৰিবলৈ চেষ্টা কৰে যিটো আজি পৃথিৱীৰ সকলো ৰাজ্য দেখা পাইছে যে হাতীটো নিৰ্মমভাৱে কৰ্ণাটক কেৰালা নিৰ্মমভাৱে অত্যাচাৰ কৰা হৈছে নিৰ্মমভাৱে নিৰ্যাতন দিয়া হৈছে হাতীটোক নাথ ডাঙৰী আপুনি সংযুক্ত হৈ থাকক কেইবাটা গুৰুত্বপূৰ্ণ কথা আপোনাৰ পৰা জানিবলগীয়া আছে এখিনি মুহূৰ্তত সংযুক্ত হৈছো স্বয়মদীপ দত্ত ডাঙৰীয়া খতে ডাঙৰী আপোনাকো স্বাগতম জনাইছো যে দৃশ্য এই মুহূৰ্তত সকলোৱে ধিক্কাৰ দিছে গৰিহণা দিছে এই দৃশ্য সকলোৱে প্ৰত্যক্ষ কৰিছে সোশ্যাল মিডিয়াতে হওক বা সংবাদ মাধ্যমতে হওক দত্ত ডাঙৰী আপোনাৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম এনেকুৱা নিৰ্যাতন হাতীৰ ওপৰত তাকো মন্দিৰ প্ৰাংগণত কিমান যুক্তিসংগত মই আপোনালোকৰ নিউজটো দেখা নাই মই অন দা ওয়ে মুভমেন্টত আছো জি হক জেনেকে শুনিলো যিখিনি হাতি বুলি নহয় কোনো বন্যপ্ৰাণী আনকি কোনো গৃহপালিত প্ৰাণী ওপৰতো নিৰ্যাতন হোৱাটো উচিত নহয় হয় দ্বিতীয় কথা হ'ল যে এইটো এখন এটা মন্দিৰত হৈছে এইটো আৰু দুখ লগা কথা হয় অন্তত মন্দিৰতটো এইটো হ'ব নালাগে বেলেগ কিছুমানে ব্যৱসায়ী কিছুমানে দুষ্ট প্ৰকৃতিৰ মানুহ আছে তেওঁলোকে কৰে এইটো বেলেগ কথা আৰু সবতকে মূল কথা হ'ল যে এই যে কোৱা হৈ আছে হাতিটো ইয়াৰ পৰা গৈছে অলপ দিনৰ কাৰণে বহুত দিন ধৰি নিৰ্যাতিত হৈ আছে হাতিটোৰ মালিক কোন আছে এতিয়া মোৰ বোধেৰে বন বিভাগে এই মালিকজনক ইন্টাৰভিউ কৰিব লাগে মালিকজন কি কি সিস্টেমত দিছে নিশ্চয় তাৰ পৰা মুনাফা সবতকে বেছি মালিকৰ হৈছে নহলে কাৰো মোৰ যদি হাতি হয় মই তিনিমাহৰ ঠাইত বছৰ বছৰ ধৰি হাতি নানাকে থাকিম নেকি তাৰমানে যোন মালিক তেওঁ ইনভলভ হৈ আছে এইটো তো সেই কাৰণে এই বস্তুটো ইনভেষ্টিগেচন হ'ব লাগে নহলে খালি আমাৰ নিউজ হ'ল পাস কথাটো শেষ হৈ গ'ল এটো হ'ব নালাগে হাতিটো যদি নিৰ্যাতনৰ পৰা হাতিটোক ৰক্ষা কৰিব লাগে এই মালিকজনক ধৰিব লাগে আৰু মালিকজনক ক'ব লাগে কিমান দিনৰ কাৰণে তেওঁ লিজ দিছে কাৰণ গোটেইখিনি কথা তেওঁহে জানিব তেওঁৰ ষ্টেটমেণ্ট তেওঁৰ বাইটো বহুত ইম্পৰ্টেণ্ট আচ্ছা নিশ্চয় ডাঙৰীয়া ধন্যবাদ জনাইছো আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ বাবে আৰু তদন্তৰ কথা ইতিমধ্যে কোৱা হৈছে নাথ ডাঙৰীয়া এই সমগ্ৰ বিষয় যেটো আপুনি স্পষ্টকৈ জনাইছে যে মালিক হয়তো কৰবাত ৰৈ যায় বন বিভাগ ডিএফও সকল জড়িত হৈ থাকিব পাৰে এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ এখিনি কথা বা এখিনি অভিযোগ আপুনি উত্থাপন কৰিছে এই খণ্ডবত কেনেকুৱা ধৰণৰ তথ্য প্ৰমাণ আপুনি লাভ কৰিছে ৰিগাৰ আইনৰ ৰাত মই আচলতে হাতীৰ ওপৰত মই 2003 চনৰ পৰাই গুটি অসমৰ কিমানটা হাতী বাহিৰলৈ গৈছে গুটি তথ্যবোৰ সংগ্ৰহ কৰি ৰাখিছো হয় কোনটো অৰ্ডাৰত হাতীটো গৈছে কাৰ নামত গৈছে তাতকৈ ডাঙৰ কথাটো হ'ল কি আচলতে মাইক্ৰচিপ যিটো হাতীৰ এটা নাম্বাৰ থাকে যেনেকৈ আপুনি গাড়ী এখন কিনিলে বা মই গাড়ী এখন কিনিলো যেনেকৈ এটা নাম্বাৰ দিয়ে হাতীৰো এটা নাম্বাৰ আছে কিন্তু অসমৰ বন বিভাগৰ চকুৰ সন্মুখত বহুত হাতী মাইক্ৰচিপ নোহোৱাকৈ অসমৰ হাতী বাহিৰলৈ গুচি গৈছে আৰু মোৰ হাতত এনেকুৱা তথ্য আছে যে মই দিয়া তথ্যটো প্ৰধান মুখ্য বন সংৰক্ষকে মোক দিছে মাইক্ৰচিপ নোহোৱাকৈ অসমৰ পৰা বাবুলাল নামৰ হাতী ৰাম সিং নামৰ হাতী এই হাতীবিলাক গৈছে মই তথ্য সহকাৰে অসমৰ বন বিভাগক মই প্ৰমাণ কৰি দেখাব পাৰো যে কিমান জালিয়াতিৰে বন বিভাগ নামৰ বিভাগটোৰ প্ৰধান মুখ্য বন সংৰক্ষক বন্যপ্ৰাণী বিভাগ তেওঁলোকে কিমান জালিয়াতিৰে আজি অসমৰ হাতী বাহিৰত বিক্ৰী কৰিছে এটো কেৱল বিক্ৰী আপুনি চাওক আপোনাৰ অসম চৰকাৰৰ নীতি নিয়ম মতে হাতীটো ৩ মাহৰ প্ৰধান মুখ্য বন সংৰক্ষকে পাৰ্মিশনটো দিয়ে আচ্ছা তেওঁ যদি পাৰ্মিশনটো দিছে হাতীটো ঘূৰি নহাৰ ক্ষেত্ৰত তেওঁ ডিএফও বা ৰেঞ্জাৰজনে গৈ হাতীৰ মালিকটোৰ ওপৰত কিয় একচন লোৱা নাই আচ্ছা হাতীৰ মালিকটোৱে যদি কৈছে যে মোৰ হাতীটো গ'ল মই ৩ মাহৰ কাৰণে দিলো তেওঁ পাৰ্মিশনটো প্ৰধান মুখ্য বন সংৰক্ষকে দিলেহে পাৰ্মিশনটো হাতীটো বাহিৰলৈ যায় গতিকে হাতীটো দিয়া বাহিৰলৈ যোৱা এটা কপি হয়তো প্ৰধান মুখ্য বন সংৰক্ষকৰ কাৰ্যালয়ত থাকিব যদি এই হাতীটো যোৱা ৩ মাহ হৈ গ'ল যদি হাতীটো ঘূৰি অহা নাই তেতিয়াহ'লে প্ৰধান মুখ্য বন সংৰক্ষকৰ কাৰ্যালয়ত শ শ কোটি কোটি টকা দৰমহা দি ৰখা মানুহবিলাকৰ কি কাম তেওঁলোকে যদি সেই ফাইলটো ঘূৰি চাই দেখে যে ৩ মাহ পাৰ হৈ যোৱাৰ পিছত আমুকৰ হাতীটো গুচি অহা নাই এইটো হাতীটোৰ নাম হ'ল আপোনাৰ মোহন চুটিয়া তেওঁ আপুনি লাভ কৰা তথ্য প্ৰমাণ সন্দৰ্ভত বা যি অভিযোগ উত্থাপন কৰিছে এটা বৃহৎ নেক্সাছ জড়িত হৈ আছে য'ত বন বিভাগৰ পৰাই এই নেক্সাছ নিয়ন্ত্ৰণ হৈ আছে এইখিনি কথা আপুনি অভিযোগ উত্থাপন কৰিছে কিন্তু যি নিৰ্যাতন চলোৱা হৈছে ইয়াৰ কাৰণ আপুনি কেনেদৰে বিশ্লেষণ কৰিব কিয় এনেদৰে অত্যাচাৰ চলোৱা হৈছে হাতীটোৰ ওপৰত আচলতে মই প্ৰধান মুখ্য বন সংৰক্ষক তথা অসমৰ মুখ্যমন্ত্ৰী তথা বন মন্ত্ৰীক মই অনুৰোধ কৰিছো যে এজন মানুহ যদি অসমৰ বাহিৰত কিবা কাৰণত যদি আপোনাৰ ট্ৰেইনখন নাপালে কিবা নাপালে কোভিড কালত আপোনাৰ ইয়াৰ পৰা বাছ দি হলো মানুহকেজনক আনিবলৈ চেষ্টা কৰিছিল আমি ধন্যবাদ জ্ঞাপন কৰিছিলোঁ মই ভাবো যে মানুহৰ জীৱৰ দৰে মাটি বনজনৰ হাতী বাঘ জীৱ জন্তুসকলক তেওঁলোককো অসম চৰকাৰে মৰম কৰিব লাগে আজি কোভিড কালত কোনো কোনো ৰাজ্যত আমাৰ ল'ৰা ছোৱালীবিলাক যেতিয়া আছিল তেতিয়া মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ যোগে হলেও লৈ আনিছিল মই ভাবো যে এই বাতৰিটো প্ৰকাশ কৰাৰ পিছত মুখ্যমন্ত্ৰী তথা বন মন্ত্ৰী ডাঙৰীয়াই আমি অনুৰোধ কৰিছো অতি সোনকালে বেছি টকা খৰচা নহয় আপোনাৰ কৰ্ণাটক বা কেৰালাত যিটো হাতী আছে পড়ান মুখ্য বন সংরক্ষক নিশ্চয় এই ক্ষেত্রে গুরুত্ব সহকারে বিষয়টো লৈ এই সমূহ হাতিক যাতে উভতায় অনা হয় তার পদক্ষেপ গ্রহণ কৰক অন্যথা এনেদৰে মন্দিৰতে এনেদৰে চিৎকাৰ কৰিবলগীয়া হৈছে আৰ্তনাদ কৰিবলগীয়া হৈছে এই হাতিটোৱে জয়মালাৰ কৰুণ কাহিনী আমি দেখুৱালো কেৱল জয়মালাই নহয় ইতিমধ্যে আৰটিআই কৰ্মী দিলীপ নাথ ডাঙৰীয়া জনোৱা অনুসৰি প্ৰায় 8 শতাধিক হাতি এনেদৰে বাহিৰলৈ লৈ যোৱা হৈছে বন আইন উলংঘা কৰি কিছু কৌশলেৰে মন্দিৰৰ নামত এই হাতিসমূহ প্ৰেৰণ কৰা হৈছে আৰু যাৰ জৰিয়তে এটা বৃহৎ ব্যৱসায় চলাই থকা হৈছে এইখিনি অভিযোগ উত্থাপন কৰি आरटीआई कर्मी दिलीप नाथे नाथ डांगरिया आपनाक धन्यवाद ज्ञापन करिसो लगते सौम्यदीप दत्त डांगरिया आपनाक धन्यवाद ज्ञापन करिसो পৰৱৰ্তী খবৰ বৰসলাত আন এক বৃহৎ উচ্ছেদ অভিযানৰ বাবে সাজু হৈছে প্ৰশাসন বৰসলাৰ বসাখিমলত উচ্ছেদৰ ডেডলাইন 1 পৰা 3 সেপ্টেম্বৰ আৰু 3 পৰা 4 দিন ধৰি এই বৃহৎ উচ্ছেদ অভিযান চলাৰ সম্ভাৱনা আছে চৰকাৰী মাটি দখল কৰা বেদখলকাৰী কৰা হ'ব উচ্ছেদ বৰসলাৰ শীতলমাৰী 1 নম্বৰ বসাখিমলত 2 নম্বৰ বসাখিমলত উচ্ছেদ অভিযান চলিব আৰু ইপিনে উচ্ছেদৰ ডেডলাইনৰ পাছতে হাহাকাৰ লাগিছে এই সমূহ পৰিয়ালৰ মাজত উচ্ছেদৰ পূৰ্বে ঘৰ দুৱাৰ ভাঙি একাংশ বেদখলকাৰী ঘৰ দুৱাৰ ভাঙি পলায়ন কৰাৰ লগতে আন একাংশই এৰিছে এই স্থান উল্লেখযোগ্য যে সিপাঝাৰ গৰুকুটি উচ্ছেদৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰসলাত বেদখলকাৰীৰ প্ৰসংগ উল্লেখ কৰি উচ্ছেদৰ কথা কৈছিল 8 মাহ পূৰ্বে ইয়াত উচ্ছেদৰ বাবে জাননী প্ৰেৰণ কৰা হৈছিল কিন্তু আদালতৰ নিৰ্দেশ আৰু বিভিন্ন কাৰণত যোৱা 8 মাহ ধৰি বৰসলাত উচ্ছেদ হোৱা নাছিল কিন্তু শেহতীয়াকৈ সৰকাৰ প্ৰশাসনে বৰসলাত বেদখলকাৰীৰ কবলত থকা বৃহৎ সৰকাৰি ভূমি উচ্ছেদ কৰি মুক্ত কৰাৰ বাবে সাজু হৈছে আৰু এই উচ্ছেদ অভিযান নিয়ন্ত্ৰণ কৰিবলৈ প্ৰশাসনে শীতলমাৰীত নিৰ্মীয়মান মডেল কলেজত অস্থায়ী কেম্প স্থাপন কৰিছে মুঠৰ ওপৰত ব্যাপক সমৰসজ্জাৰে সাজু হৈছে উচ্ছেদ অভিযানৰ বাবে সৰকাৰ প্ৰশাসন বসাখিমলত উচ্ছেদ চলিব বৰসলাত উচ্ছেদ চলিব আৰু তাৰ বাবে সাজু হৈছে কিন্তু এই উচ্ছেদৰ পূৰ্বে ইতিমধ্যে বহু পৰিয়ালে ঘৰ দুৱাৰ ভাঙি পলায়ন কৰিছে এই স্থানৰ পৰা চৰকাৰী ভূমি বেদখল চলাই আহিছিল গৰুকুটিৰ উচ্ছেদৰ দৰে এই বৃহৎ উচ্ছেদ অভিযানৰ বাবে সাজু হৈছে চৰকাৰ প্ৰশাসন কি উপায় নাই সৰাই হেৰি পুলিচে আহি পলে আমাক কৈ গৈ যে ঘৰটো ভাঙিব লাগে উচ্ছেদ কৰিব এটা কোত যাব যাবলৈ কামে একো ঠাই নাই ভাঙি পৰাই আমি থৈ আছো এতি থাকি মৰিলো এতে মৰিব লাগিব কোত যাম মাটি নাই এক কাটা মাটি নাই পকা ঘৰ ভাঙি দিছে 3 বছৰ হল পকা ঘৰটো নিজে বনাইছো ভাঙি দিছে নিজে অলপ বনাইছো সরকারও দিছে ভাঙি দিছে ভাঙি লৈ গৈ আছে কোত যাব তেতিয়া তাতে মাটি লৈছো মঙ্গলদৈ ইয়াতে উচ্ছেদ কৰিব এখানে গুছি যাব হৰেন ভূমিজৰ খোদে আমি পুনপটিয়া সম্প্ৰচাৰত সংযুক্ত হৈছো হৰেন আন এক বৃহৎ উচ্ছেদ অভিযানৰ বাবে সাজু হৈছে সৰকাৰ প্ৰশাসন ডেডলাইন 1 পৰা 3 সেপ্টেম্বৰ গতিকে কেনেকুৱা ধৰণৰ পৰিৱেশ এখিনি মুহূৰ্ত তাত প্ৰশাসন কেনেদৰে সাজু হৈছে প্ৰস্তুতি কেনেকুৱা সবিশেষ এই মুহূৰ্তত জানিব বিচাৰি জয়ন্ত সিপাঝাৰ সরকার প্রশাসন ইতিমধ্যে ইয়াতে বৃহৎ আসলে যে নিরাপত্তারক্ষী ইয়াতে মোতায়ন করা হয়েছে আর ইতিমধ্যে জেলা উপায়ুক্ত আর আরক্ষী অধীক্ষকে এই সমগ্র দিকটো ইয়াতে তন্ন তন্নকে উচ্ছেদ অভিযান 3 পৰা 4 দিন চলার সম্ভাবনা আছে বৃহৎ নিরাপত্তারক্ষী ইয়াতে প্রেরণ করা হয়েছে আর উচ্ছেদর পূর্বে ইতিমধ্যে এই অঞ্চলটোর বহু লোক অন্য ঠাইলৈ ঘৰ দুৱাৰ ভাঙি তেওঁলোকে স্থানান্তৰিত হ'ব লগা হৈছে আৰু মই যেটো স্থানত আছো ইয়া হৈছে বৰসলাৰ শীতলমাৰীৰ যে নতুন বজাৰ এই নতুন বজাৰ অঞ্চল এই যে বজাৰটো আসলতে উচ্ছেদ কৰাৰ বাবে প্ৰশাসনে নিৰ্দেশ দিছে তেওঁলোকক খালি কৰাৰ নিৰ্দেশ দিছে আৰু শান্তিপূৰ্ণভাৱে প্ৰশাসনে তেওঁলোকক ঘৰ দুৱাৰ খালি কৰাৰ কাৰণে নিৰ্দেশ দিছে আৰু যাক লৈ ইতিমধ্যে বহু পৰিয়ালে ঘৰ দুৱাৰ ভাঙি অন্য ঠাইলৈ ধাপলি মেলাৰ পৰিলক্ষিত হৈছে মই কথা পাতিম ইয়াৰ যিসকল লোক আছে স্থানীয় লোক তেওঁলোকৰ সৈতে এই জায়গাটাৰ নাম কি এটো 3 নম্বৰ শীতলমাৰী এটো বজাৰ খালি কৰিব দিছে আৰু গোটা উচ্ছেদ হ'ব ইয়াত 3 নম্বৰ গোটাখিনি মানে উচ্ছেদ হ'ব ঘৰডুৱাৰ ভাঙি গৈ আছে মানুহে ঘৰবাৰী ভাঙি গৈ আছে মানুহ বহুত ভাঙি আছে কেইদিন তাৰিখ দিছে আপোনালোকক ইয়াৰ পৰা খালি কৰিব আজি 3 দিন আছে 3 তাৰিখ 3 দিন আছে 3 তাৰিখ কৰিব 3 তাৰিখ কৰিব আপোনাৰ ঘৰ ক'ত আমাৰ 3 নম্বৰ শীতলমাৰী আপোনাকো ঘৰডুৱাৰ খালি কৰিব দিছে কিমান মানুহ আছে ইয়াতে ইয়াত ধৰক আমাৰ ইফালে বহুত মানুহ আছে মানে 400 ওপৰত হয় নেকি এইবিলাক মানুহ গোটেই কেইটা মানুহ খেদি দিব কৈছে, সিহঁতে এভেকশন কৰি দিব কৈছে। এতিয়া ধৰক আমি ইয়াত 50 বছৰ ধৰি আছে, আমাৰ মা দেউতা সব ইয়াতে গ'ল, এতিয়া আমি ক'তনো যাম? আমাৰ মাটি বাৰী বাহিৰত নাই। এইবিলাক সব আমি সব কৰ দি আছো চৰকাৰক, আমাৰ কাগজ পত্ৰ সব আছে। দুখীয়া মানুহ ইয়াতে থাকিব লাগিব। নিশ্চয়কৈ মোৰ কেমেৰা সজুৱে দৃশ্য দেখাব। এয়া হৈছে বৰচৰাৰ যি শীতলমাৰী বজাৰ, ৩ নং শীতলমাৰী নতুন বজাৰ। ক'ব লাগিব প্ৰায় ৫০০ পৰিয়াল এই অঞ্চলটোত উচ্ছেদ কৰাৰ বাবে প্ৰশাসন সাজু হৈছে। একেদৰে চৰ চাপৰি অঞ্চলো আচলতে উচ্ছেদ কৰিব। এক বৃহৎ উচ্ছেদ অভিযান, প্ৰায় ৩-৪ দিন ধৰি এই উচ্ছেদ অভিযান চলাৰ সম্ভাৱনা আছে। উল্লেখ কৰিব লাগিব যে ৮ মাহ পূৰ্বে জাননী দিয়া হৈছিলে, যি গৰুসুটি উচ্ছেদৰ পূৰ্বে, কিন্তু আচলতে আদালতৰ নিৰ্দেশৰ বাবে ইয়াত উচ্ছেদ অভিযান বন্ধ হৈছিলে। কিন্তু শেহতীয়াকৈ পুনৰ প্ৰশাসনে ইয়াত উচ্ছেদ অভিযান চলাবলৈ সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে। আৰু এইকেইদিন আচলতে ধাৰাবাহিকভাৱে জিলা উপায়ুক্ত, আৰক্ষী অধীক্ষকে সমগ্ৰ দিশটো তন্ন তন্নকৈ চোৱা চিতা কৰি আছে। আৰু ইয়াত যি নিৰ্মীয়মান মডেল কলেজ আছে, এই মডেল কলেজত কেম্প স্থাপন কৰা হৈছে নিৰাপত্তাৰক্ষীসকলক। বৃহৎ প্ৰত্যাহ্বান, কাৰণ গৰুখুটি যেনেকুৱা ধৰণৰ উচ্ছেদৰ সময়ত বিক্ষিপ্ত ঘটনা সংঘটিত হ'ল, সেই ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় সেই দিশসমূহ সতৰ্ক দৃষ্টিৰে চাই আৰক্ষী প্ৰশাসনে ৩-৪ দিন ধৰি উচ্ছেদ অভিযান চলাবলৈ সাজু হৈছে। গতিকে সন্মুখত প্ৰত্যাহ্বান আছে। নিশ্চয়কৈ জয়ন্ত, ক'ব লাগিব প্ৰত্যাহ্বান আছে, কাৰণ এটা বৃহৎ অঞ্চল। এই বৃহৎ অঞ্চল, চৰ চাপৰি অঞ্চল আছে, একেদৰে গাঁও আছে। এই বৃহৎ অঞ্চলত আচলতে উচ্ছেদ অভিযান চলাবলৈ প্ৰশাসনে কেইবাটাও আচলতে নিৰাপত্তাৰক্ষী দল ইয়াতে মোতায়েন কৰিছে। আজিৰ পৰা নিৰাপত্তাৰক্ষী দল অহাৰ আৰম্ভ হৈ গৈছে। আৰু খন্তেক সময়ৰ পিছতে জিলা উপায়ুক্ত, হয়তো আৰক্ষী অধীক্ষকে ইয়াত উপস্থিত হ'ব, যি ইয়াতে কেম্প স্থাপন কৰিছে। সেই স্থাপনটোত কেম্পত তেওঁলোকে সমগ্ৰ দিশ পৰ্যবেক্ষণ কৰিব। হয়তো 1-3 তাৰিখ ভিতৰত উচ্ছেদ অভিযান চলাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। আৰু আগন্তক 3-4 দিন ধৰি এই উচ্ছেদ অভিযান চলাৰ পূৰ্ণ সম্ভাৱনা আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু এনেদৰে সমৰ সজ্জাৰে সাজু হৈছে যুদ্ধংদেহী প্ৰস্তুতি, যুদ্ধংদেহী তৎপৰতা। আৰক্ষী প্ৰশাসনৰ 5 শতাধিক পৰিয়ালক উচ্ছেদ কৰিবলৈ সাজু হৈছে। ডেডলাইন 1-ৰ পৰা 3 ছেপ্টেম্বৰ, আৰু তাৰ পিছতে উচ্ছেদ অভিযানত নামিব চৰকাৰ প্ৰশাসন। ইতিমধ্যে উপায়ুক্তই সমগ্ৰ উচ্ছেদৰ তদাৰক কৰিছে, নিৰীক্ষণ কৰিছে সমগ্ৰ প্ৰক্ৰিয়া।